নলবাৰীৰ ধাননি পথাৰত এতিয়া সোণোৱালী সোণগুটিৰে পৰা পথাৰ দেখিও চিন্তিত হৈ পৰিছে নলবাৰী একাংশ কৃষক। উপস্থিত আছো এই মুহূৰ্তত জিলাখনৰ যি ভিঠা মহলত, আৰু ভিঠা মহলতো দেখিবলৈ পোৱা গৈছে যে সুৰ পোকৰ আতংক, আৰু সুৰ পোকৰ আতংকত এতিয়া যি আচলতে কৃষকসকলে এতিয়া চিন্তাত পৰা পৰিলক্ষিত হৈছে। সহযোগে পৰিৱেশ দেখুৱাব, এফালে ধানডৰা যি ৰংচুৱা হ'বলৈ আৰম্ভ কৰিছে, তেনে সময়তে কিন্তু যি দিনে নিশাই এই পথাৰসমূহত এতিয়া সুৰ পোকৰ আতংক চলা পৰিলক্ষিত হৈছে। এক প্ৰকাৰ বাৰিষা কালত যি এইসমূহ কৃষকে মূৰৰ খাম মাটিত পেলাই যি বছৰটোৰ বাবে যি আচলতে এই যি ধাননিসমূহত যি ধানডৰা লগাইছিল, আৰু সেই ধানডৰা এতিয়া যদি সজাল ধৰি উঠি এইদৰে ৰংচুঙা হৈ হ'বলৈ আৰম্ভ কৰিছিল, কিন্তু তেনে সময়তে এইসমূহ কৃষকৰ ওপৰত ভূতৰ ওপৰত দানৱ পৰা লেখিয়া হৈছে। কাৰণ এতিয়া এই যি বিশাল পথাৰখন সহযোগে দেখুৱাব, এই বিশাল পথাৰখনত কেৱল এতিয়া দেখিবলৈ পোৱা গৈছে সুৰ পোকৰ আতংক, যাৰ বাবে কৃষকসকলে এতিয়া ধানডৰালৈ আহি এক প্ৰকাৰ মূৰে কোপালে হাত দিব লগা পৰিৱেশৰ সৃষ্টি হৈছে। মই কৃষকসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম, তাৰ পূৰ্বে দেখিবলৈ বিচাৰিছোঁ এনেধৰণে আচলতে এইসমূহ যি সুৰ পোক, আচলতে এইসমূহ সুৰ পোকে এতিয়া ধাননিডৰাত চৌদিশে কেৱল আতংক চলোৱা পৰিলক্ষিত হৈছে। ৰংচুঙা হ'বলৈ ধৰা ধাননিডৰা কেৱল কাটাত ব্যস্ত হৈ পৰিছে যেন এক প্ৰকাৰ সুৰ পোকসমূহে, আৰু যাৰ বাবে আপোনালোকে এতিয়া চিন্তিত হোৱা পৰিলক্ষিত হৈছে। কি ক'ব, আপোনাৰ এই অঞ্চলত কিমানমান ধান লগাইছিল? মই নিজাকৈ 18 বিঘা লগাইছিলোঁ, কিন্তু মোৰ বুলি নহয় গোটেই পথাৰখনতে, মোটামুটি আমাৰ এই পথাৰখন বৃহৎ পথাৰ। ইয়াত ধৰক আকনা পালাংদি পৰা আৰম্ভ কৰি একদম ভিঠা মহললৈকে আছে আমাৰ এই ঠাইখিনি বৰাজুল। এই গোটেই অঞ্চলটোতে মানে ভূৰপোকাই মানে বৃহৎ ক্ষতি সাধন কৰিছে। সকলোৱে এই অঞ্চলত কৃষিজীৱী, যিহেতু সকলোৱে ধানৰ ওপৰতে নিৰ্ভৰ কৰে, বছৰটো এইসমূহ ধানৰ পৰাই আপোনাৰ পৰিয়ালসমূহ চলে। কিন্তু এই এতিয়া যিটো অৱস্থা দেখিবলৈ পোৱা গৈছে, প্ৰতিটো ধাননি পথাৰত কেৱল সুৰ পোকৰ আতংক, যাৰ বাবে কেনেধৰণৰ চিন্তাত পৰা পৰিলক্ষিত হৈছে, কি ক'ব? ইয়াত কোনোবা যি বিভাগীয় আচলতে কৃষি বিভাগৰ লগত কোনোবা আহিছিল নেকি, যি সুৰ পোকসমূহ মাৰাৰ ক্ষেত্ৰত বা খেতি পঠিওৱাৰ ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি? কৃষি বিভাগৰ লোক আহিছিল, মই তেখেতসকলক ফোনো কৰিছিলোঁ, কৰাত তেখেতসকল আহিল। অহাত মই মানে পাৰফেক্স বুলি এটা ঔষধ মাৰিছিলোঁ, তাৰপিছত তেখেতসকলে মানে এই ঔষধটো মানে যিখিনি ধানত প্ৰয়োগ কৰিম এই ধানখিনি খোৱাৰ কাৰণে অনুপযোগী, আৰু মানে নাৰা ধান লৈ যোৱাৰ পিছত যিখিনি নাৰা থাকিব সেইখিনি মানে গৰু ছাগলী ক্ষতি সাধন কৰিব বুলি তেখেতসকলে মাৰিবলৈ বাধা দিছিল। আৰু নিম পাতেৰে প্ৰস্তুত নিম অইল বুলি এটা ঔষধ তেখেতসকলে ব্যৱহাৰ কৰিব দিছিল, কিন্তু সেই ঔষধটো মানে এই পোকটো নিৰাময় কৰিব পৰা নাই। ইয়াত কিমানমান ধান লগোৱা হৈছে পথাৰখনত? পথাৰখনত ধৰক 400-500 বিঘা। চাৰিশ-পাঁচশ বিঘামান আছে। এই পোকটোৰ উপদ্ৰৱ কেতিয়া চলে বিশেষকৈ? এই পোকটো মানে সূৰ্য অস্ত যোৱাৰ লগে লগে মানে ধানৰ মানে ওপৰলৈ উঠি আহে, আহি সেইবিলাকৰ যিবিলাক আউনি থাকে এইবিলাক কাটি দিয়ে। ধন্যবাদ জনাইছোঁ, অন্য কৃষকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। আচলতে প্ৰতিগৰাকী কৃষকে এতিয়া চিন্তাত পৰা পৰিলক্ষিত হৈছে। আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, যথেষ্ট আচলতে খেতি ভাল হৈছিল, যদিও এতিয়া সুৰ পোকৰ আতংক চলিছে, কিবা ব্যৱস্থা গ্ৰহণ কৰিছেনে? আমি যোৱাৰ কৃষক মানুহ, আমি নিজে নিজে কেনে ধৰণৰ ব্যৱস্থা ল'ম আমি ভাবি পোৱা নাই। কেঁচা ধান কাটিবলগীয়া অৱস্থা, কেঁচা ধান কাটিলেতো আপোনাৰ কি পাম আমি, য'ত 10 মোন হয় তেতি 5 মোনো নাপাম, না আপোনাৰ দাৱনীক দিম না আমি গৃহস্থই ৰাখিম, আমাৰ তেনেকুৱা অৱস্থা হৈছে। যথেষ্ট খৰচ হয় কৃষিসমূহ কৰাতে, সেই কৃষি তেতিয়া আপোনালোকৰ ওপৰত এই যে ভূতৰ ওপৰত দানৰ ওপৰত দৰে সুৰ পোকৰ আতংক চলিছে, কি আচলতে আহ্বান জনাব কৃষি বিভাগক, কি আহ্বান জনাব এই ক্ষেত্ৰত? কৃষি বিভাগে কিবা এটা ব্যৱস্থা ল'ব লাগিব, নহ'লে আমাৰ সৰু সুৰা পৰিয়ালগিলা চলা টান হৈ পৰিব, যিহেতুকে আমি কৃষিজীৱী মানুহ, খেতিৰ ওপৰতে নিৰ্ভৰ কৰে, খেতিৰ ওপৰতে আমাৰ নিৰ্ভৰশীল। ধাননিসমূহ দিনে নিশাই কটাত ব্যস্ত হৈ থাকে নেকি এইসমূহ যি সুৰ পোক? আচলতে এই সুৰ পোকটো আপোনাৰ ঠিক সূৰ্য অস্ত যোৱাৰ লগে লগে আহে, নিশাৰ ভাগত কাটি থাকে। কেতিয়াৰ পৰা কটা আৰম্ভ কৰিছে ইয়াত এই পথাৰসমূহত? আজি প্ৰায় এসপ্তাহৰ ওপৰত হৈ গৈছে। আজি ৰংচুৱা হ'বলৈ ধৰিছে ধানৰ ঠোকসমূহত কাটি পোকসমূহে, আপোনাৰ পোকাটো উঠি এইবোৰ ওপৰত সন্ধিয়া হ'লে আহি কাটি থাকে, নিশাটো গোটেই নিশাই কাটে, কাটিলে আৰু ডালত আৰু ক'ত ধান ৰয়। ধান কেতিয়া এনেদৰে কাটিব লাগিব? এতিয়া মোটামুটি আৰু 1-10 দিন গ'লে প্ৰায় ধান কাটিবলৈ হ'লে, এতিয়া সেইটো ব্যৱস্থাটো আৰু কটাৰ বেলেগ কথা, আমি চিন্তিত হৈছোঁ। ধানৰ সলনি কেৱল ঠাৰিকিডালে কাটিব লাগিব? ঠাৰিকিডালহে কাটিব লাগিব।
নিশ্চিতভাৱে আচলতে প্ৰতিগৰাকী কৃষকে এতিয়া চিন্তাত পৰা পৰিলক্ষিত হৈছে। কাৰণ এই যে বিশাল কৃষিভূমি আচলতে এই যে গ্ৰাম্যাঞ্চলৰ প্ৰতিগৰাকী লোকে যিহেতু ধানৰ ওপৰতে নিৰ্ভৰ কৰি তেওঁলোকে চলে, আৰু এই যে ধাননি পথাৰত এতিয়া সুৰ পোকৰ আতংকই প্ৰতিগৰাকী কৃষকক চিন্তিত কৰি তুলিছে। কাৰণ এই যে ধাননি দৰাৰ পৰা উৎপাদিত হোৱা ধানসমূহৰে নিজৰ পৰিয়ালৰ লগতে যি অত্যাৱশ্যকীয়ভাৱে তেওঁলোকৰ হয় জমা হয়, সেই জমা ধানখিনি তেওঁলোকে বিক্ৰী কৰি আচলতে পৰিয়ালসমূহ চলে। কিন্তু তেনে সময়তে আচলতে যি সুৰ পোকৰ আতংক, এতিয়া সুৰ পোকৰ আতংকই এইসমূহ কৃষকক চিন্তাত পৰা পৰিলক্ষিত হৈছে।